বন্ধুসকল মই এইটো মনিটৰ অৰ্ডাৰ দিছিলোঁ জেব্ৰনিক্সৰ ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ এতিয়া এইটো মই আপোনালোকৰ সন্মুখত আনবক্সিং কৰি দেখাম এতিয়া আপোনালোকে বক্সটো দেখিবলৈ পাইছে যিটো বক্সৰ ভিতৰত মনিটৰটো আছে আৰু এই পেকেটত যোনখন লেবেল আছে লেবেলখনত আপোনালোকে সকলো ইয়াতে ইনফৰমেশনবোৰ আছে যেনে ধৰণে প্ৰাইচ আৰু ইয়াৰ প্ৰাইচ হ'ল 3299 আৰু ডেলিভাৰী চাৰ্জ এক্সট্ৰা 92 रुपीस এতিয়া বক্সটো ওপেন কৰি চাওঁ মনিটৰটো আমি উলিয়াই ললো আৰু দেখিব পাৰিছে মনিটৰটো ইয়াতে আমাক সকলো কানেক্টৰবোৰ দিয়া হৈছে এডাল পাৱাৰ কেবল আৰু এডাল CPU পৰা মনিটৰ কানেক্ট কৰা মেল টু মেল কানেক্টৰ আৰু এডাল ষ্টেণ্ড আৰু ষ্টেণ্ডডাল ইয়াতে এনে ধৰণে কানেক্ট কৰা হয় এনে ধৰণে কানেক্ট কৰি লোৱা হয় আৰু ইয়াতে এনে ধৰণে কানেক্ট কৰা হয় দেখিব পাৰিছে যে এইটো ষ্টেণ্ড হৈ আছে পুৰা আৰু এই মনিটৰটো 16 ইঞ্চৰ হয় HD মনিটৰ আৰু এডাল পাৱাৰ কেবল ইয়াতে কানেক্ট কৰা হয় আৰু ইয়াৰে সকলো সুইচবোৰ আপোনালোকে দেখিবলৈ পাইছে পিছফালে সকলো সুইচ বেক সাইডত আছে আৰু আমাৰ মেল টু মেল কানেক্টৰডাল ইয়াতে কানেক্ট কৰা হয় আৰু ইয়াৰে কাষতে আপোনালোকে এটা HDMI পোৰ্টও দেখিবলৈ পাব আপোনালোকক পোহৰত দেখুৱাই দিওঁ এইটো HDMI পোৰ্ট দেখিবলৈ পাইছে আৰু কানেক্টৰবোৰ এনে ধৰণে কানেক্ট কৰা হয় ভিডিঅ'টো চাই যদি ভাল লাগিল তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব